বিলাসীপুৰত এগৰাকী মহিলাৰ করুণ কথা। এবাৰ এবাৰকৈ দুবাৰকৈ বিয়া হোৱা মহিলাগৰাকীৰ দুয়োগৰাকী স্বামী এতিয়া হৈ পৰিছে সন্তানহীন। এই দুৰ্ভগীয়া মহিলাগৰাকীৰ নাম হৈছে অঞ্জুমা খাতুন আৰু সামাজিক প্ৰথাৰে বিয়া হোৱা মহিলাগৰাকীৰ স্বামী বিগত 9 বছৰ পূৰ্বে বহিৰাজ্যত শ্ৰমিকৰ কাম কৰিবলৈ গৈ সন্তানহীন হৈ পৰিছিল। বহু বিচাৰ খোচাৰ অন্তত স্বামীৰ কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম নহ'ল মহিলাগৰাকী। পৰৱৰ্তী সময়ত পুনৰাই মহিলাগৰাকী সামাজিক প্ৰথাৰে বিলাসীপাৰা চহৰৰ 2 নং ৱাৰ্ডৰ সুৰক্ষাতাৰ আজিৰ আলীৰ ওৰফে তাজিৰৰ সৈতে দ্বিতীয়বাৰ বিবাহ পাশত আবদ্ধ হৈছিল আৰু পেছাত ষ্টীল ফাৰ্নিচাৰ নিৰ্মাণ কৰা মিস্ত্ৰী আজিৰ আলীয়ে যোৱা বৃহস্পতিবাৰে পত্নী আৰু 2 বছৰীয়া তামান্না খাতুনক বিলাসীপাৰা চহৰৰ ভাড়াঘৰত এৰি থৈ বঙাইগাঁৱত কাম কৰিবলৈ ওলাই যায় আৰু কামলৈ যোৱাৰ পাছৰ দিনৰ পৰা আজিৰ আলীৰ লগত থকা যিটো মোবাইল নম্বৰ সেই মোবাইল ফোনটো ছুইচ অফ হৈ পৰে আৰু তেওঁ তেতিয়াৰে পৰা তেওঁৰ সন্তান নাই বুলি জানিব দিছে অঞ্জুমা খাতুনে। প্ৰথমগৰাকী স্বামীৰ পাছত দ্বিতীয়গৰাকী স্বামীৰো সন্তানহীন হৈ পৰা ঘটনাত তেওঁ শোকত ভাগি পৰিছে দুৰ্ভগীয়া মহিলাগৰাকী। আৰু ইতিমধ্যে বিলাসীপাৰা আৰক্ষী থানাত সমগ্ৰ ঘটনাৰ বিষয়ে দুৰ্ভগীয়া মহিলাগৰাকীয়ে সন্তানহীন সম্পৰ্কত এখন এজাহাৰ দাখিল কৰিছে। মোৰ স্বামীটোৰ নাম নাল নাম ডাকাই আজিৰ কৰি আৰু এমটিৰ ডাক নাম তাজিৰ। গুচি গ'ল মোৰ দেউৰৰ লগত কামত বঙাইগাঁও। বঙাইগাঁও যোৱাৰ পিছত মোক ফোন কৰিল। ফোন কৰাৰ পিছত মোক কল যে মই বঞ্চিছোঁ। তাৰপিছত কল ৰাতি ফোন কৰি ছোৱালীৰ লগত কথা কল যে মই ছোৱালীৰ লগত কথা কম। কথা পাতি ৰাতি ফোনটো ৰাখি দিল। ৰাখি দিয়াৰ পিছত পিছদিন শুকুৰবাৰৰ দিনত মোক কল যে বোলে মই 10:30 বজাত মোক ফোন কৰিল। ফোন কৰাৰ পিছত কল যে বোলে মই ঘৰত যাম। যাম কথা কয়া মোৰ দেউৰ ফোন কৰিল যে বোলে ভাবি দাদা ঘৰত গৈছে না নাই। তাৰপৰা মই ক'লোঁ যে তোৰ দাদাতো মোৰ ঘৰত অহা নাই। তাৰপৰা মই চব জেগাতে কল কৰিলোঁ যে বোলে এই যে বেলেগ বেলেগ জেগাত যাব পাৰে, বেলেগ জেগাত যোৱা নাই। তাৰপিছত মোৰ টেনশ্যন হ'ল, সাৰা মানে চিন্তিত পৰিলোঁ। পৰি পৰি মই সাৰাদিনটো ফোন নালাগিল। ৰাতি 10:00 বজাত ফোন লাগিল। লগাৰ পিছত 11:00 বজাত অবধি ফোন লাগি আছে। লগাৰ পিছত ফোনটা ৰিচিভ হোৱা নাই। ৰিচিভ না, ফোন মাৰি আছোঁ আজি মঙলবাৰ, এই পৰ্যন্ত ফোনত যোগাযোগ কৰা নাই। আজি কিমান দিন হ'ল? আজি 6 দিন হ'ল। এতিয়া কি মোবাইলত চুইচ বন্ধ নেকি? এতিয়া মোবাইলত চুইচ অফ আছে, এই পৰ্যন্ত অফে আছে, ফোন চুইচ খোলা নাই। কি কাম কৰিছিলে? দিন ঘৰৰ পৰা গুচি গ'ল।